এইটো এইটো ধৰক এতিয়া হনুমানৰ মুখা, এই মুখাটো যদি আমি পিন্ধি দিওঁ ধৰক এইটো এনেকৈ, এইটো তেতিয়া এক্টিংটো কৰিব ভাল দেই। আমাৰ এইটো হ'ল এটা পৰম্পৰা, আমাৰ পিতৃসকলে এইটো দেখুৱাই থৈ গৈছিলে, ই মানে আহ কৰিলে এই মুখখন নাখাব, কাৰণ আমি যেতিয়া মুখাৰে ভাওনা কৰোঁ তেতিয়া মুখাটোৱেতো কিবা এটা ক'ব লাগিব, তেতিয়া এইটো পেকিং লৈ যাবলগীয়া হৈছিলে। তাৰপাছতে সেই টেলাচিন পাইছিলে কলমবোৰ আছিল দুই বটা, এইবিলাক বটা যেতিয়া পাই গৈছিলে, কাৰণ আপুনি মাজুলীৰ অসমৰ এতিয়া গোটেই গৌৰৱ, ভাৰতবৰ্ষৰ গৌৰৱ, গতিকে আপোনাক আমি অকণমান এনেই আমাৰ দাদা এজন হয় মই যে ক'লো বাঁহৰ কাঠি, গোমৰা মাটি, কাপোৰ মাৰিলোঁ গৰু গোবৰ, এইটো এতিয়া ইয়াত আপোনাৰ গৰু গোবৰ বুলিবলৈ নাই, এইটো সম্পূৰ্ণ বাঁহৰ কাঠি, তাৰপিছত ফ্ৰেমটো কৰিলোঁ, কৰাৰ পিছত এইটো এতিয়া কাপোৰ মাৰি পিছত গৰম কৰিলোঁ, খালি মুখত এইটো গোবৰৰ ছেটটো দিলোঁ, শ্বাইনিংটো আৰু যেতিয়া পিন্ধিব যিজনে আপুনি এইফালে দেখি থাকিব, মই যদি পিন্ধি দিওঁ মই ধুনীয়াকৈ কাণত লৈ ধুনীয়াকৈ এক্টিং কৰিব। ৱেটটো কিমান ধৰিলোঁ? ৱেটটো আপোনাৰ এইটো বেছি নহয়, 25 কিলোমান আছে, এই খাংটো কৰি লওঁ, ইয়াৰ ওপৰত আপোনাৰ কুমাৰ মাটিৰে এটা প্ৰলেপ দিম, আপোনাৰ এই ছেকেণ্ড পৰ্যায়ত এই কাপোৰটো মাৰি দিলোঁ, আকৌ এইটো যেতিয়া শুকাব তাৰ ওপৰত আপোনাৰ গৰু গোবৰৰে চেহেৰা বনাম, এই চেহেৰাবিলাক যে বনাইছোঁ গৰু গোবৰে বনাম, আকৌ চেহেৰাটো হোৱাৰ পিছত আকৌ পুনৰ কুমাৰ মাটিৰে কাপোৰটো মাৰি দিলোঁ, এই এনেকুৱা হৈ যাব, তাৰপিছত এতিয়া এইটো এনেকৈ বিচনাৰপৰা মাৰি পঠাম, তাৰপিছত এনেকৈ ৰং, তাৰমানে এটা পৰ্যায়ক্ৰমে গৈ থাকে, আপোনাৰ 3 দিন 4 দিন লাগে এনেকুৱা মুখা বনাব। হয় হয়, লাষ্টিং কিমান দিন হয়? লাষ্টিং সঁচাল মাজুলী বুলি ক'লে সত্ৰই আৰু বিশেষকৈ আকৰ্ষণ কৰে মুখাশিল্পই, গতিকে সেই মুখাশিল্প ইমান দিনেৰে পঢ়ি আছিলোঁ, টিভিত দেখি আছিলোঁ, আজি স্বচক্ষ দেখিব পালোঁ আৰু খুব আপ্লুত হৈছোঁ। মই ভাবোঁ এই মুখাশিল্পই সকলোৱে জানে, বিশ্বত এটা নাম আছে চামগুৰি সত্ৰৰ, গতিকে সকলোকে মই অনুৰোধ কৰিম যে আপোনালোক আহিব মাজুলী চাব আৰু চামগুৰিলৈ আহিব একদম নাপাহৰিব।